নমস্কার আপুনি সাবলৈ আৰম্ভ কৰিছে গাঁও চহৰ জিলাৰ খবৰ ষ্টুডিঅত মাইকৰ পাঞ্চল প্ৰাসপংখী আটাইতকৈ চৰ্চিত খবৰটো ভিক্টৰ দাসে আৰম্ভ কৰা বিতৰ্কৰ পাছত নিযুক্তি প্ৰক্ৰিয়াৰ বেমাজালিত নাম খামুৰ খাইছে স্বয়ং ৰাজ্যিক বিজেপিৰ সভাপতি তথা বিধায়ক ভৱেশ কলিতাই সেই খবৰটোৰ ক্ষেত্ৰত জয়া কলিতা এক্সক্লুচিভলি আমি আপোনালোকৰ ওচৰলৈ লৈ আহিম কিছু সময়ৰ পাছতে লাইভত থাকিব নিউজ ৰুমৰ পৰা জয়া কলিতা আৰু প্ৰাঞ্জল প্ৰতিম হাজৰিকা আমি সবিশেষ জানিবলৈ চেষ্টা কৰিম ছচিয়েল মিডিয়াৰ পাছত সাংবাদিকৰ আগত মুখ খুলিছে যুৱতীগৰাকীয়ে অভিযোগৰ পাছতে যুৱতীৰ বিৰুদ্ধে ৰঙিয়া থানাতো গোচৰ তৰিছে ভৱেশ কলিতাই সকলো দেখুৱাম ফঙিয়াই প্ৰথমতে প্ৰতিবেদন আগবঢ়াই লৈছো তাৰ পাছতে কথা পাতিম ভিক্টৰৰ ভিক্ট্ৰি বহুদূৰ বাকী এতিয়া প্ৰশ্ন জয় হবনে জয়া তেওঁ হাঁহি হাঁহি কৈছে যে হেৰি বেলেগে যদি ছয় লাখ আঠ লাখ টকা দিছে তই তিনি লাখে দিবি যাচোন বুলি কৈছে কোনে কৈছিলে ভৱেশ কলিতা ডাঙৰীয়া রঙিয়ার বিধায়ক পূর্বৰ জলসিঞ্চন মন্ত্রী এতিয়া রাজ্যিক বিজেপির সভাপতি ভবেশ কলিতার বিরুদ্ধে জয়া কলিতায় তোলা অভিযোগে এতিয়া ফুটফার লগাইছে রাজ্য নিউজ এইটিনত জয়াই কলে সবিশেষ কি ঘটিছিল কেনে ঘটিছিল এটু সেট 2018 তেওঁ মোক ডিচেম্বৰৰ 17 তাৰিখে মোক ফোন কৰিছিলে ফোন কৰি কিনে তেওঁ মোক গোটেই মানে কা আন্দোলনৰ কথা ক'লে খবৰ লওঁ সুধিলে মানে আমাৰ যিটো আছুৰ শ্লোগান আছিলে হো হো এইটো বস্তুক লৈ কিনে তেওঁ মোক ঠাট্টা কৰিলে আৰু তেতিয়া তেওঁ মোক মানে কৈছিলে আৰু যে হেৰি কি বুলি কয় কি হ'ব শিয়ালক ৰজা বনাই কিনে এইবিলাক বাদ দি কিনে মোৰ দিনতে চাকৰি কৰি লওঁ আৰু যে মোৰ দিনতে হেৰি কৰি লওঁ তাৰপিছত মোক তেওঁ এটা ভাল এডভাইচ দিছিলে যে এমপ্লয়মেণ্ট এক্সেঞ্জৰ নামটো ভৰ্তি কৰাই লওঁ হেৰি আছেনে নাই মই কৈছোঁ নাই কৰা এতিয়ালৈকে কৈছে কৰি লওঁ তাৰপিছত মই ক'লে চাকৰিনো কেনেকৈ পাম আমি ইমান পইচা লাগে ময়ে উলিয়ালোঁ কথাটো তো তেতিয়া তেওঁ ক'লে যে চাকৰি আজিকালি নালাগে নহয় মোৰ দিনতে কৰি লওঁ আৰু তইনো আৰু কি কৰিবি কি দিবি হ'ব দে কিবা এটা মানে হেৰি কৰিবি আৰু চাই ল'ম দেচোন বাৰু তই সেইখিনি কাম কৰি ল'বি কোনে কৈছিলে ভৱেশ কলিতা ডাঙৰীয়া মই কৈছোঁ এই শুনি আছোঁ বজাৰত এনেকুৱা এনেকুৱা মূল্য চলি আছে তাত কৈছে তেওঁ হাঁহি হাঁহি কৈছে যে হেৰি বেলেগে যদি ছয় লাখ আঠ লাখ টকা দিছে তই তিনি লাখে দিবি যাচোন বুলি কৈছে পিছে ভৱেশ কলিতাৰ প্ৰত্যাহ্বান ভিডিঅ' আছে যদি ৰাজহুৱা কৰক ইতিমধ্যে খালি গোচৰ দিলোঁ এতিয়া ল প্ৰচিড কৰিব মই তেওঁক কৈছোঁ যে এক ছেকেণ্ডত পাৰে যদি ৰেকৰ্ডিং আছে বজাই দিব লাগে ইমান দেখে হয় নহয় শুনক জয়া কলিতা ভৱেশ কলিতাৰ যুক্তিৰ কথা কথি আমাৰ যিটো আছুৰ শ্লোগান আছিলে হো হো এইটো বস্তুক লৈ কিনে তেওঁ মোক ঠাট্টা কৰিলে আৰু তেতিয়া যিহেতু মোৰ গাত আছুৰ তেজ আছে গতিকে মই সেইটো সহ্য কৰিব নোৱাৰি কিনে তেওঁক যুক্তিযুক্ততাৰে উত্তৰ দিছিলোঁ উত্তৰ দিয়াৰ পিছতে তেওঁ মোক মানে কৈছিলে আৰু যে হেৰি কি বুলি কয় কি হ'ব শিয়ালক ৰজা বনাই কিনে তেতিয়া মই কৈছোঁ শিয়ালক ৰজা বনাব লাগে নে নালাগে কি কৰিব লাগে সেইটো আমিও জানো আমিও জ্ঞাত গতিকে এই বিষয়ে মোক আপুনি ক'ব নালাগে আপুনি কি কথাৰ কাৰণে ফোন কৰিছে কওক বুলি ক'লোঁ আৰু তেতিয়া মই ৰানিং ছেক্ৰেটাৰী আছিলোঁ কলেজৰ AGS আছিলোঁ তাৰপিছত তেতিয়া কা আন্দোলনৰ মানে আৰম্ভণি আৰম্ভণি যদিও মানে ইমান সক্ৰিয় নহয় তথাপিও মানে কলেজৰ ছাত্ৰ ছাত্ৰীয়ে শ্ৰেণীবৰ্জন এইবিলাক চলি আছিলে কা আন্দোলন হৈছিলে 2019 চনত মই কালি ভালদৰে পঢ়ি চালোঁ তেওঁ লিখিছে 2018 চনৰ 17 ডিচেম্বৰ কা আন্দোলন হোৱাই নাছিলে জলসিঞ্চন বিভাগত তেতিয়া এডভাৰ্টাইজো হোৱা নাছিল 2018 চন জাষ্ট মই মন্ত্ৰী হৈছিলোঁ মাত্ৰ আৰু এডভাৰ্টাইজমেণ্ট হৈছিলে 19 চনৰ পিছতে অভিযোগকাৰী জয়া কলিতাই ক'লে ভৱেশ কলিতাই নিজে স্বীকাৰ কৰিছে তেওঁ জয়াক ফোন কৰাৰ কথা মানে মানিও লৈছে অলৰেডি যে তেওঁ মোক ফোন কৰিছিলে যোৱাকালি এটা বাইটত তেওঁ কৈছে যে মই ফোন কৰিব পাৰোঁ সমষ্টি ছোৱালী যে ফোন কৰিব পাৰোঁ কোনোবাই ক'ব নেকি যে তুমি 10 লাখ টকা দৰ চলি আছে 7 লাখ টকা দিব লাগিব 3 লাখ টকা তুমি বিধায়কৰ কাৰণত বাৰ্গেনিং কৰিব পিছে কিয় জয়া কলিতাই ভৱেশ কলিতাৰ বিৰুদ্ধে আনিছে মিছা আৰু ভৱেশ কলিতাৰ মতে কি কাৰণ কি হ'ল তেওঁ নিৰ্বাচন হাৰি গ'ল ভাবিছে এওঁক কিবা বদনাম কৰিব পাৰিম নেকি এতিয়া বদনাম কৰক তেওঁ হাতত যদি চুবুট আছে দিয়ক সোমবাৰে ভৱেশ কলিতাই তৰা গোচৰৰ পিছতেই মঙলবাৰে এই গোচৰ সন্দৰ্ভত ৰঙিয়া থানালৈ তলব কৰা হ'ল ভৱেশ কলিতাৰ বিৰুদ্ধে অভিযোগ তোলা জয়া কলিতা আনহাতে জয়া কলিতাৰ বিৰুদ্ধে ভৱেশ কলিতাই গোচৰ তৰাৰ পিছতেই কামৰূপ জিলা পৰিষদৰ সদস্য লিটন কলিতা আৰু ৰঙিয়া আঞ্চলিক পঞ্চায়তৰ সভানেত্ৰী চিত্ৰা দাসেও জয়াৰ বিৰুদ্ধে আনিলে ব্লেকমেইলিঙৰ অভিযোগ লিটন কলিতাৰ ব্যক্তিগতভাৱে তেওঁ আক্ৰমণ কৰিছিল আৰু মই ব্যক্তিগতভাৱে তেওঁৰ লগত যুঁজ দিছিলোঁ ৰঙিয়া সমষ্টিবাসীয়ে ৰাইজে জানে ভৱেশ কলিতা কোন হয় ভৱেশ কলিতা এই অঞ্চলৰ প্ৰত্যেকজন ব্যক্তিৰ হিয়াত আছে আমি সঁচাকৈ লাজ পাইছোঁ তেওঁৰ দৰে এজন তেওঁ নেত্ৰী বুলিও কয় তেওঁ কিহৰ নেত্ৰী ইনামুল ইছলাম আৰু ভাস্কৰ হাজৰিকাৰ সহযোগত ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট
আমি প্ৰতিবেদন আগবঢ়ালো আৰু এই মুহূৰ্তত নিউজ ৰুমলৈ যাব বিচাৰিম প্ৰাঞ্জল প্ৰতিম হাজৰিকা আছে আৰু তেওঁৰ সৈতে আছে জয়া কলিতা প্ৰাঞ্জল প্ৰতিম হাজৰিকা আপোনাৰ পৰা জানিবলৈ বিচাৰিম আপুনি প্ৰশ্ন কৰক ধন্যবাদ কৃপাঞ্জল আৰু মই ক'ব বিচাৰিছোঁ যে নিউজ ৰুমত আমি আদৰি আনিছোঁ বৰ্তমান জয়া কলিতাক তেওঁৰ বক্তব্যখিনি প্ৰদান কৰিবৰ বাবে বিস্ফোৰক অভিযোগ তেওঁ বিজেপিৰ ৰাজ্যিক সভাপতিৰ বিৰুদ্ধে উত্থাপন কৰিছে তাৰপিছত ৰাজ্যজুৰি কেৱল কলকণি আৰু বিজেপিৰ ভিতৰ চৰাটো তীব্ৰ জোকাৰণি সৃষ্টি হৈছে ভৱেশ কলিতাই আপোনাক প্ৰত্যাহ্বান জনাইছে জয়া কলিতা যে আপুনি প্ৰমাণ দিব লাগে অডিঅ' ক্লিপটো আপুনি সকলোৰে সন্মুখত দাঙি ধৰিব লাগে আমি সুধিব বিচাৰিছোঁ 2019-20 চনত এই অডিঅ' ক্লিপটো ভাইৰেল হৈছিল তাৰপিছত আপোনাক প্ৰশাসনে আহি এই অডিঅ' ক্লিপটো ডিলিট কৰালে আকৌ সেই অডিঅ' ক্লিপটো মানুহে শুনিব পাব জানো তথ্য যদি প্ৰমাণ নহয় তেনেহ'লে মানুহে কেনেধৰণে আপোনাৰ কথাবোৰ বিশ্বাস কৰিব ভৱেশ কলিতা ডাঙৰীয়াই যোৱাকালি ৰাতিপুৱা তেওঁ যিটো বাইট দিছিলে তেওঁ তাতে নিজে প্ৰমাণ মানে সত্য কথাটো কৈ দিছে যে তেওঁ মোক ফোন কৰিছিলে তেওঁ মানি লৈছে যে তেওঁ মোক ফোন কৰিছিলে কিন্তু তেওঁ কি কথা পাতিছিলে সেই বস্তুটো তেওঁ মানে মানে ক'ব পৰা নাই গতিকে আৰু তেওঁ এইটো কথাও কৈছে যে তেওঁলোকৰ ফোনো ট্ৰেপিং হৈ থাকে ইচ্ছা কৰিলে তেওঁ উলিয়াব পাৰে মানে ফোন ট্ৰেপিংটো গতিকে তেওঁ যিহেতু মোতকৈ এটা ভাল পদত আছে এজন ডাঙৰ প্ৰভাৱশালী ব্যক্তি গতিকে তেওঁ যিহেতু ক্ষমতা আছে মই ভাবোঁ যে তেওঁ উলিওৱা আৰু মই উলিওৱা একে কথা তেওঁ দিয়ে নে নিদিয়ে চাই লওঁ যদি তেওঁ নিদিয়ে তেওঁ ফোন কৰাটো যিহেতু মানি লৈছে তেওঁ মূলত কি কথা পাতিছিলে সেইখিনি ৰাজহুৱা কৰক যদি তেওঁ মূলত ফোনে কৰিছিলে ৰাজহুৱা কৰিলে এটলিষ্ট ওলাই পৰিব যে আচলতে কথা তেওঁ মোৰ লগত কোনখিনি পাতিছিলে আপুনি কৈছে যে আমাৰ পূৰ্বৰ বাতৰিত প্ৰকাশ পাইছে যে 3,00,000 টকা বিচাৰিছিল 6,00,000ৰ পৰা 8,00,000 টকা হয় দিলে হৈ যায় কিন্তু তেওঁক 3,00,000 টকা দিলে হ'ব বুলি কৈছিল সেই অডিঅ' ক্লিপটো আপুনি ভাইৰেল হোৱা বুলিও কৈছে সেই অডিঅ' ক্লিপটো ভাইৰেল হোৱাৰ পাছত কোন মানুহ আপোনাৰ কাষলৈ আহিছিল সেই অডিঅ' ক্লিপটো ডিলিট কৰাবলৈ সেই অডিঅ' ক্লিপটো যেতিয়া ভাইৰেল হৈছিলে ৰাতি ভাইৰেল হৈছিলে ৰাতিপুৱা মোৰ ঘৰলৈ পুলিচ আহিছিলে তাৰপিছত মোক বিচাৰি ফুৰিছিলে বিচাৰি ফুৰোঁতে মই একচুৱেলি ঘৰত নাছিলোঁ কিন্তু তেতিয়া মই গম পালোঁ যে মোৰ ওচৰত একচুৱেলি মোৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছিলে ধন দাবীত এজন আজি যি দুজনে মানে হেৰি দিছিলে প্ৰেছ মিট দিলে লিটন কলিতা আৰু চিপ্ৰা দাস তেওঁলোক দুজনৰহে মানে হেৰি গোচৰ দিছিলে যে মই ধন দাবী কৰিছোঁ গাড়ী ৰখাই কিনে 1,00,000 টকা আৰু হেৰি চিপ্ৰা দাসক ব্লকলৈ গৈ 50,000 টকা আৰু মই চিচিটিভি ফুটেজ বিচাৰিছিলোঁ ব্লক অফিচৰ তেতিয়া তেওঁ মোক কৈছিলে যে ফুটেজ নাই 14 মানুহে সাক্ষী দিছে বুলি কৈছিলে কিন্তু তেতিয়া মোৰ ঘৰৰ পৰা মোৰ অজ্ঞাতে মই নথকা অৱস্থাত মোৰ লেপটপটো আৰু মোৰ মোবাইল ফোন এটা লৈ গৈছিলে লৈ গৈ কিনে মোবাইল ফোনত একো নাছিলে বাৰু কিন্তু লেপটপৰ পৰা গোটেইখিনি ডিলিট কৰাইছিলে যদি মই ধন দাবীয়ে কৰাইছিলোঁ তেনেহ'লে সেই বস্তুখিনি কিয় ডিলিট কৰোৱা হৈছিলে যদি ধন দাবীৰ কেছ আছিলে ধন দাবীতে থাকিব লাগিছিলে কিন্তু সেই বস্তুখিনি ইয়াত কেনেকৈ সাঙুৰ খালে আৰু তেতিয়াই লগলগ সেই কৰিছিলে ডিলিট কৰাইছিলে একচুৱেলি তেতিয়া মই সামাজিক মাধ্যমত মানে ছ'চিয়েল মিডিয়াত ভাইৰেল কৰিছিলোঁ এটা গ্ৰুপ আছিলে ৰঙীয়া মহকুমাৰ বা বাতৰি তাত মই দি দিছিলোঁ দি দিয়াৰ পিছতেই তেওঁ সেই মানে কি গেমটো ওলোটাকৈ খেলিছিলে আৰু কাৰণ সেইটো সময়ত চৰকাৰী চাকৰিৰ কেলেংকাৰী ইমান মানে হেৰি নাছিলে মানে তলে তলে কৰি আছিলে কিন্তু আজি যিটো মানে চবে পোহৰলৈ আহি গৈছে ন নৱপ্ৰজন্ম ওলাই আহিছে বা আজি ভিক্টৰ দাসে কৈছে ভিক্টৰ দাসৰ দৰে ময়ো ভুক্তভোগী বুলি মই নিজে স্বীকাৰ কৰিছোঁ গতিকে সেইটো সময়ত ইমানখিনি নাছিলে কাৰণে চাগে মানে কি ভাইৰেল হ'বলৈ নাপালে তেওঁ যেতিয়া গম পালে যে এইখিনি বস্তু এনেকুৱা এনেকুৱাকৈ আছে তাৰপিছত তেওঁলোকে মোৰ লগত কম্প্ৰমাইজ কৰিলে নহয় কম্প্ৰমাইজ কৰিলে সেইখিনি ঠিকে আছে কিন্তু আপুনি কৈছে এটা গ্ৰুপত আপোনাৰ সেই অডিঅ'টো গৈছিল ভৱেশ কলিতা আৰু আপোনাৰ কথোপকথনৰ য'ত ভৱেশ কলিতাই আপোনাক টকাৰ কথা কৈছিল হাঁহি হাঁহি কোৱা বুলি আপুনি উল্লেখ কৰিছে যদি আপোনাৰ লেপটপৰ পৰা ডিলিট কৰিছে এটা গ্ৰুপৰ কথা কৈছে আপুনি সেই গ্ৰুপটোত অলৰেডি সেইটো ভাইৰেল হৈ গৈছিলে সেই গ্ৰুপটোৰ পেজৰ পৰা কেনেধৰণে ডিলিট হ'বলৈ পালে সেইটো এটা বৰ ডাঙৰ প্ৰশ্ন অলপ নুবুজা হৈ আছে হাতৰটো একচুৱেলি যেতিয়া সেই বস্তুটো মই একচুৱেলি যিটো গ্ৰুপত আছিল সেইটো বিজেপিৰে গ্ৰুপ আছিলে বিজেপিৰ গ্ৰুপ মানে মানে প্ৰায় একাংশ বিজেপিৰ আছিলে তো সেই গ্ৰুপটোৰ পৰা চবকে লিফ্ট মাৰি কিনে ৰিমুভ কৰোৱা হৈছিলে আৰু তাৰপিছতে মানে কি সেই বস্তুটো মোক ডিলেট কৰোৱা হৈছিলে ডিলেট কৰোৱাৰ পিছত পিছদিনা যেতিয়া সেই কৰিছিলে মোৰ যেতিয়া মোবাইল গোটেই চুজ কৰিছিলে তেতিয়া মোক প্ৰশাসনৰ মানে প্ৰশাসনিক বিষয়াজনে যেতিয়া লৈ গৈছিলে তেতিয়া মোৰ সন্মুখত মোৰ আগত ডিলেট কৰোৱা হৈছিলে মানে সেই গ্ৰুপটোৰ পৰা ডিলিট কৰাই দিছিল নে আপোনাৰ অকল আপোনাৰ মোবাইলৰ পৰা ডিলিট কৰাই দিছিল বা লেপটপৰ পৰা ডিলিট কৰাই দিছিল মোবাইলৰ পৰা ডিলিট কৰোৱা হৈছিলে লেপটপৰ পৰা ডিলিট কৰোৱা হৈছিলে গোটেই গ্ৰুপৰ পৰা ডিলিট কৰোৱা হৈছিলে সেই গ্ৰুপটোৰ আপুনি এডমিন আছিল নেকি মই গ্ৰুপটোৰ এডমিন নাছিলোঁ কিন্তু গ্ৰুপত এভৰিৱান মৰাৰ পিছত গোটেইখিনি মানে ডিলিট হৈ গৈছিলে এভৰিৱান মৰাৰ পিছত গোটেই ডিলিট হৈ গ'ল আৰু সেইটো প্ৰশাসনৰ মানুহে কৰাইছিল তাত ভৱেশ কলিতা ইনভল্ভ আছিল ভৱেশ কলিতা মানে তাত গোটেই লিটন কলিতা গোটেই বিজেপিখিনিয়ে আছিলে ভৱেশ কলিতা বুলি নাছিলে যিহেতু কেছটো আছিল ধন গোচৰ মানে ধন দাবীৰ গোচৰ আছিল কিন্তু অডিঅ'টো কিয় ডিলিট কৰিলে অডিঅ'টো ডিলিট কৰিছে মানে কি নিশ্চয় সেই অডিঅ'টোত তেওঁৰ কিবা এটা আছিলে আৰু মই যিহেতু কৈছোঁ যে মই ভুক্তভোগী বা মই মানি লৈছোঁ যে মই তেওঁ মোক ফোন কৰিছিলে আৰু তেওঁও মানি লৈছে মোক ফোন কৰা বুলি গতিকে আৰু মই এইখিনিতে কৈ থৈ দিওঁ যে হয়তো খুব কম সময়ৰ ভিতৰতে আপোনালোকে অডিঅ'টো পাব মানে যিটো অডিঅ' ইতিমধ্যে ডিলিট হোৱা বুলি কৈ থকা হৈছে সেই অডিঅ'টো আকৌ আপোনালোকে ঘূৰাই বেকআপ পাইছে নেকি ক'ৰবাত মানে সেই অডিঅ'টো আমাৰ অসমৰ ৰাইজে শুনিবলৈ পাব ভৱেশ কলিতাৰ সৈতে আপোনাৰ কথোপকথনৰ হয় শুনিবলৈ পাব সেইটো বেকআপ আহিছে ইতিমধ্যে
আপোনাৰ হাতত আছে মোৰ মোৰ ওচৰত আছে বেকআপটো গতিকে এখনিতে এটা প্ৰশ্ন উত্থাপন হৈছে প্ৰাঞ্জল প্ৰতিম হাজৰিকা কে প্ৰশ্নটো তেওঁলৈ ঠেলক যে ইতিমধ্যে বিধানসভাটো কে কথা উত্থাপন হওতে মন্ত্রী পিজু হাজৰিকাই কৈছে যে ভবেশ কলিতা হত আৰু তেওঁ এগৰাকী নিকা মনোভাৱৰ ব্যক্তি গতিকে তেওঁ নিজে নিজে তাত গৈ থানাত এজাহাৰ দিছে এই কামখিনি আগতীয়াকৈ তেখেতে কিয় কৰা নাছিল সেই বুলিও প্ৰশ্ন কৰিছে গতিকে এই বিষয়টোৰ সন্দৰ্ভত তেখেতৰ কি মত আপুনি যদি সুধিব পাৰে ভবেশ কলিতাই বাৰু সেইটো কিয় প্ৰকাশ কৰিব য'ত তেওঁ পইচা বিচৰা কথা আছে ভবেশ কলিতা ডাঙৰীয়া বাৰু সেইটো কিয় ক'ব সেইটোতো তেওঁ কেতিয়াও প্ৰকাশ নকৰে আপুনি প্ৰকাশ কৰিব লাগিব আপুনি কৈছে বছৰ দিন ধৰি দিছে সেই বছৰ আৰু দিনটো এবাৰ দৰ্শকসকলক কৈ দিওঁ একচুৱেলি তেওঁ এইটো কাৰণত মানে কৈছে কাৰণ এতিয়া ঘটনাটো হৈছে যে গোসাঁই ঘৰত কোন মই কল খোৱা নাই কাৰণ ঘটনাটো এনেকুৱা ধৰণৰ হৈ আছে যে মই ফেচবুক মানে পষ্টত কেতিয়াও লিখা নাই যে স্থানীয় বিধায়ক বুলিও লিখা নাই এজন বিধায়ক বুলি দিছিলোঁ জলসম্পদ বিভাগটোকে ধৰিছিলোঁ মই মন্ত্ৰীজনক ধৰা নাছিলোঁ তেওঁ নিজে গা পাতি কিয় ল'লে মই ক'লোৱে যেনিবা যে চিলনীয়ে কাণখন লৈ গ'ল তেওঁ নোচোৱাকৈ দৌৰি কিয় ফুৰিছে সেইটোৱে ঘটনাটো হৈ গৈছে ন তেওঁ নিজে স্পষ্টীকৰণ দি ফুৰিছে যে তেওঁ মোক ফোন কৰিছে কোনোবাটো চেনেলত কৈছে ফোন কৰিছে কোনোবাটো চেনেলত কৈছে মোক চিনি নাপায় কোনোবাটো চেনেলত কৈছে যে মই তাইৰ লগত কথাই হোৱা নাই কোন ছোৱালী ক'ৰ ছোৱালী চিনি নাপাওঁ আৰু কোনোবাটো চেনেলত কৈছে মোৰ সমষ্টিৰ এজনী ছোৱালী মই চিনি পাওঁ গতিকে তেওঁৰ নিজৰ কথাৰে যেতিয়া স্থিতি নাই তেওঁ নিজে মানে মই একো তেওঁৰ নাম উল্লেখে কৰা নাই তেওঁ নিজে গাত পাতি কিয় ল'লে এজন বিধায়ক মানে কি এই অসমখনত এজন বিধায়ক তেওঁৱেই আছে নেকি মই লিখিছোঁ যে ৰঙিয়াবাসী জ্ঞাত জ্ঞাত মানে এইটো কাৰণে লিখিছোঁ যে মই ৰঙিয়াৰ ছোৱালী গতিকে ৰঙিয়াবাসীয়ে এইটো ঘটনা গম পায় গতিকে তেওঁক মই লিখা নাই নহয় ৰঙিয়া সমষ্টিৰ বিধায়ক বুলি তেওঁ গা পাতি কিয় ল'লে ভবেশ কলিতাই ফোন কৰিছিল 3 লাখ টকা দিলেও হ'ব বুলি কৈছিল তাৰ পিছত তেওঁ ফেচবুক পষ্টটো লিখিছে ফেচবুক পষ্টটোত কিন্তু তেওঁ এজন বিধায়ক বুলি কৈছে সেইগৰাকী হয়তো ভবেশ কলিতা নহ'বও পাৰে বুলি কৈছে গতিকে কথাৰ মাজত দুমোজা আছে পৰৱৰ্তী সময়ত সেইসমূহ স্পষ্ট হ'ব কিন্তু এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাব লাগিব আহিছোঁ অন্যান্য খবৰৰ মাজলৈ ৰাজ্যিক কেবিনেটৰ বাবদ চৰকাৰে ব্যয় কৰে 1 কোটি টকা জিলা উপায়ুক্ত সন্মিলনত ব্যয় কৰিছে 1 কোটি 40 লাখ টকা কিন্তু কাৰ এই বিস্ফোৰক মন্তব্য দিছপুৰৰ বাহিৰত কেবিনেট পতাক লৈ চৰকাৰী ধনৰ হৰাত চৰকাৰী এখন কেবিনেটৰ বাবদ 1 কোটি টকা ব্যয় জিলা উপায়ুক্ত সন্মিলনত 1 কোটি 40 লাখ টকা ব্যয় অলপ দিনৰ আগতে কৈ আছিলে নহয় যে কেবিনেট বৈঠকৰ কাৰণে পইচা আমি খৰচ নকৰোঁ ইয়াততো ৰাজহুৱা ধন মানুহে ব্যক্তিগতভাৱে খৰচ কৰে ছাপ্লিমেণ্টেৰী বাজেটত ওলাই গ'ল যে কোকৰাঝাৰত এইবাৰ কেবিনেট বৈঠক পাতিবৰ কাৰণে তেওঁলোকে 1 কোটি টকা আবণ্টন দিছে যে হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনে অসমৰ পুঁজি একদম লুটি পুটি খাইছে হিমন্ত বিশ্ব শৰ্মাই মানে অসমখনক নিজৰ ঘৰ বুলি ভাবিছে আৰু ইয়াত থকা সকলো টকা তেওঁ ঘৰৰ মানে তহবিলটো বুলি ভাবিছে ট্ৰেজাৰীটো বুলি ভাবিছে তেওঁ ঘৰৰ বাকচটো বুলি ভাবিছে আৰু তেওঁ নিজৰ ইচ্ছামতে ৰজাৰ নিচিনাকে পইচা খৰচ কৰিবলৈ লৈছে বাজেটৰ নিৰ্ধাৰিত ধনৰ উপৰিও অতিৰিক্তভাৱে ধন ব্যয় কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰে তাকে লৈ বিৰোধীয়ে প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া নিজেই কৈছিল মুখ্যমন্ত্ৰী ডাঙৰীয়াই মাত্ৰ 5 লাখ টকা আমি খৰচ কৰিম আৰু আজি এখন কেবিনেটৰ কাৰণে 1 কোটি টকা তেওঁলোকে মঞ্জুৰি আজি বিচাৰিছে ভি আই পিৰ কাৰণে 5 কোটি টকা এইবাৰ বিচাৰিছে যোৱাবাৰ আপোনালোকে দেখিছে মুখ্যমন্ত্ৰীয়ে 20 কোটি টকা কেৱল আকাশত চাৰ্টাৰ প্লেনত আজি খৰচ কৰিছে চৰকাৰখনৰ যে কোনো দায়বদ্ধতা নাই ৰাইজৰ আজি হাহাকাৰ লাগিছে দোকানবিলাক খুলি বহি আছে মানুহে কোনো ধৰণৰ বিক্ৰী নাই এইকাৰণে বিক্ৰী নাই যে মানুহৰ হাতত টকা পইচা নাই এই কথা বতৰাবিলাকক ৰাইজৰ কোনো চৰকাৰখনৰ কোনো কাণহাৰ নাই শৰৎকালীন অধিৱেশনত বিত্তমন্ত্ৰী অজন্তা নেওগৰ পৰিপূৰক মঞ্জুৰি বিনিযোজন প্ৰস্তাৱত প্ৰকাশ পাইছে চাঞ্চল্যকৰ তথ্য কোকৰাঝাৰৰ ৰাজ্যিক কেবিনেটত ব্যয় হ'ল প্ৰায় 1 কোটি টকা সৰ্বমুঠ 7,946 কোটি টকাৰ অতিৰিক্ত প্ৰস্তাৱ অজন্তা নেওগৰ মুখ্যমন্ত্ৰী মহোদয়েতো কয় যে আমি ডিজিটেল ইণ্ডিয়া যিহেতু আমাৰ ভিডিঅ' কনফাৰেন্সিং হৈ থাকে যে যেতিয়া ভিডিঅ' কনফাৰেন্সিং হয় তেওঁলোকে উপায়ুক্ত সন্মিলন কিয় পাতিব লাগে বেলেগে তেওঁলোকৰ আজি লাইভ কৰিব পাৰে যিকোনো সময়তে তেওঁলোকে নিজৰ নিজৰ জিলাৰ পৰা আনকি জিলাৰ বি ডি অ' কাৰ্যালয়ত গৈ পেলাই ডি চিসকলে তেওঁলোকৰ কাৰ্য পৰিদৰ্শন কৰিব পাৰে আৰু মুখ্যমন্ত্ৰীৰ লগত মুখ্যমন্ত্ৰীক স্বচক্ষে দেখাব পাৰে প্ৰতিটো গ্ৰামাঞ্চলত প্ৰতিটো ব্লকত কেনেকুৱা কাম হৈ আছে
গুৱাহাটীৰ বাহিৰত জাকজমকতাৰে কেবিনেট পতাক লৈ মন্তব্য কৰি ৰুখত পৰিছিল শাসক পক্ষৰ বিধায়ক মৃণাল শইকীয়া। চৰকাৰী ধনৰ চৰম অপব্যয়ৰ অভিযোগ তুলিছিল খুমটাৰ বিধায়কগৰাকীয়ে। এতিয়া চৰকাৰী কেবিনেট ব্যয়ৰ তালিকা প্ৰকাশৰ পিছতো প্ৰতিপন্ন হ'ল একেই কথা। পিছে বিৰোধীৰ এনে অভিযোগৰ কি উত্তৰ দিব চৰকাৰখনে, তালৈ বাট চাইছে বিৰোধীয়ে। কেমেৰা পাৰ্চন অঞ্জনৰ সৈতে বলান ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। শিক্ষা বিভাগে ৰাজ্যত আয়োজন কৰা গুণোৎসৱ সম্পৰ্কে সকলো জ্ঞাত। ৰাজ্যৰ স্বাস্থ্য বিভাগেও আয়োজন কৰিব গুণোৎসৱ, সেই কথাও হয়তো আপুনি জানে। এইবাৰ পিছে আন এক উৎসৱহে হ'ব ৰাজ্যত, সেয়া হৈছে জল উৎসৱ। পানীৰ বাবে ৰাইজৰ হাহাকাৰ কমিব, চৰকাৰে জল উৎসৱ পাতিব। জল উৎসৱৰ নামেৰে যেনেকৈ গুণোৎসৱত খোৱা পানীৰ সমস্যাৰে জৰ্জৰিত হৈ থকা গুৱাহাটীবাসীৰ খং উঠিব পাৰে, চৰকাৰক এজাৰি গালি দিবলৈ মন যাব পাৰে। কাৰণ গুৱাহাটীৰ মানুহক এটুপি খোৱা পানী যোগান দিব নোৱাৰা চহৰখনে পাতিবলৈ মনস্থ কৰিছে জল উৎসৱ। হয়, জল উৎসৱ পাতিব জল জীৱন মিছন বিভাগে। নগৰীয়া অঞ্চল বাদ দি চলি থকা জল জীৱন মিছনৰ ঘৰে ঘৰে পানী আঁচনিক লৈ এই কথা বিধানসভাত ঘোষণা কৰিলে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই। এটা দুটা নহয়, মন্ত্ৰীগৰাকীৰ ঘোষণা, জল জীৱন আঁচনিৰ সফল ৰূপায়ণ হৈছে নে নাই, পানীৰ গুণাগুণ কি আদি চোৱা হ'ব চাৰিটা স্তৰত। চলিত মাহৰে পৰা গাঁৱে গাঁৱে ঘৰে ঘৰে যাব লাগিব আত্মসহায়ক গোট। জে জে এমৰ এপত দিব লাগিব হিতাধিকাৰীৰ তথ্য। জে জে এমে দিয়া পানী আৰু পৰম্পৰাগত সূত্ৰৰ পৰা পোৱা পানীৰ মান চোৱাৰ বাবে নৱম, দশম, একাদশ, দ্বাদশৰ ছাত্ৰ ছাত্ৰীক নিয়োগ কৰিব বিভাগে। ছাত্ৰ ছাত্ৰীৰ পানী সম্পৰ্কীয় গৱেষণাত ই সহায়ক হ'ব বুলি দাবী কৰিলে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই। এই আত্মসহায়ক গোটসমূহে গাঁৱে গাঁৱে কাম কৰিব, তেওঁলোকে প্ৰতিটো হিতাধিকাৰীৰ ঘৰলৈকে যাব, প্ৰতিজন মানুহৰ ঘৰলৈকে গৈ তাত এটা তেওঁলোকে তাত ছাৰ্ভে কৰি এটা আপলোড কৰিব যে তেওঁলোকে পানী কিমান পাই আছে, পানী ৰেগুলাৰলি পাই আছে। এটা ছফ্টৱেৰ, এটা এপ এটা বনাইছো য'ত তেওঁলোকে স্পটৰ পৰা, তাত জিঅ'টেক কৰি স্পটৰ পৰাই তেওঁলোকে আপলোড কৰিব, য'ত আমি গোটেই তথ্যটো পাই যাম যে এই মানুহখিনিয়ে কিমান পানী পাই আছে, ৰেগুলাৰলি পানী পাই আছেনে, কিছুমান কুৱেশ্যন এনচাৰ তাত দিব। 9, 10, 11, 12 ছাত্ৰ ছাত্ৰীকো আমি ইয়াৰ লগত জড়িত কৰি স্কীমসমূহ চাবলৈ পঠাব বিচাৰিছো, যিটো আমি অক্টোবৰ মাহত পূজাৰ পিছতে কৰিম। তেওঁলোকে স্কীমসমূহ চাই এডুকেশ্যনেল প্ৰজেক্ট হিচাপে তাত কৰিব, যাতে তেওঁলোকৰ ক'ৰবাত স্কীমত পানীৰ কোৱালিটি ইত্যাদিৰ কথাবিলাকো চাব পাৰে। সম্পূৰ্ণ আঁচনিখন ৰূপায়ণ হোৱাৰ পিছত জল উৎসৱ পাতিব বিভাগটোৱে। বিভাগীয় বিষয়াই সকলো কামৰ মান আৰু পানীৰ গুণাগুণ চাব লাগিব গাঁওসমূহলৈ গৈ, এই কথাও ক'লে মন্ত্ৰীগৰাকীয়ে। জল উৎসৱৰ নামেৰে যেনেকৈ গুণোৎসৱত আমি অফিচাৰসকলক পঠাইছিলো, প্ৰতিটো স্কীমত এক একজন বিষয়া পঠাম আৰু প্ৰতিটো স্কীমত এটা দিন তাতে কটাই কমপ্লিট স্কীমটো ছাৰ্ভে কৰিব। এতিয়া মই ভাবোঁ যে এই চাৰিটা পৰ্যায় শেষ হোৱাৰ পিছতে আমি ক'ব পাৰিম যে এই স্কীমটোৰ সম্পূৰ্ণ হৈছে আৰু তাত কি কি অসুবিধা আছে, আৰু তাৰ মতে আমি দিনত কাম কৰিম। এতিয়া ৰাইজ সাজু হোৱাৰহে কথা আৰু জল জীৱন মিছনৰ জল উৎসৱলৈ। জল উৎসৱৰ নামেৰে কেমেৰা পাৰ্চন অঞ্জন ডেকা আৰু সঞ্জয় বৰাৰ সহযোগত ৰাজু বৰুৱা, ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। মাধ্যম বিতৰ্কক লৈ এতিয়া যুযুধান শাসক বিৰোধী। আক্ৰমণ প্ৰত্যাক্ৰমণেৰে ৰাজনৈতিক পৰিৱেশ গৰম কৰি তুলিছে শাসক বিৰোধী বিধায়কে। পিছপৰি ৰোৱা নাই বিধায়ক দিগন্ত কলিতা আৰু অখিল গগৈও। প্ৰথম তেওঁৰ ল'ৰাটোক তেওঁ ইয়াতে পঢ়ুৱাব লাগিছিল। মোৰ ল'ৰা নচিকেতাই নাৰ্চাৰীৰ পৰা, মানে একেবাৰে প্ৰাক প্ৰাথমিকৰ পৰা ক্লাছ 10লৈকে অসম জাতীয় বিদ্যালয়ত পঢ়িছিল নুনমাটিত। মাধ্যম বিতৰ্কক লৈ দুই বিধায়কৰ আক্ৰমণ প্ৰত্যাক্ৰমণ, ব্যক্তিগত আক্ৰমণৰ ঊৰ্ধত গৈ সন্তানক লৈ আক্ৰমণ দুই বিধায়কৰ। মই ক'ব নাপায় আজি কৈছোঁ আপোনালোকে সোধাৰ কাৰণে, তেখেতৰ ল'ৰা দিল্লীত পঢ়িবলৈ মই যোৱা ফ্লাইটখনত একেলগে দিল্লী লৈ গৈছে, মোক নিজে ফোন কৰি কৈছে দাদা মই ইয়াত ল'ৰাক DPSত পঢ়ুৱাম। চৰকাৰী বিদ্যালয়ত তৃতীয় শ্ৰেণীৰ পৰা গণিত, বিজ্ঞান, ইংৰাজী মাধ্যম কৰাক লৈ সৰব বিৰোধী। বিধানসভাত বিশেষ আলোচনাৰ দাবী বিৰোধী শিবিৰৰ। পিছে বিধানসভাৰ ভিতৰৰ সমান্তৰালকৈ বাহিৰত দুই বিধায়কৰ মাধ্যম বিতৰ্কক লৈ বাকযুদ্ধ। বিধায়ক অখিল গগৈক
বিধেয়ক দিগন্ত কলিতার প্রত্যাহ্বান। অখিল গগৈ প্রথমে নিদর্শন দেখুৱাই অসমীয়া মাধ্যমত পড়াওক সন্তানক। কালি বিধানসভাত তেখেতে নাটক করে ইংলিশর, ইংলিশ কিয় তৃতীয় শ্রেণীর ইংলিশ আর সায়েন্স দিলে। প্রথম লড়াটক যদি সচাকই পড়াব বিচারছে ইয়াতে পড়াব লাগিছে। মই নিজে আছো প্রমাণ কালি। তে এনেকুৱা ধরনের তেখেতে সদায় মিডিয়াত তেখেতে সদায় নিজক সদায় রাখিব বিচাৰে। মই ভাবো অখিল গগৈ ডাঙরিয়া এইবিলাক মস্ত নাটক করে আছে আর এই কারণে মুখ্যমন্ত্রী ডাঙরিয়া যথেষ্ট আর তেখেতে বিধানসভার ভিতর কি হয় আক্রমণমূলক হব লাগে। এটা ভাল সমিল মিলেরে হবলে আমি তো কাজিয়া করব বিধানসভায় দাঁড়া নাই, আমি একটা বন্ধু, আমি তেখেত বিধায়ক, আমার বিধায়ক আর মুখ্যমন্ত্রী যেতিয়া কথা কব আমি সকলে শুনিব লাগে। পিছে কমলপুরের বিধায়ক দিগন্ত কলিতাক প্রত্যুত্তর দিলে অখিল গগৈয়ে। মোৰ লৰা নচিকেতাই নার্সারির পৰা মানে একেবাৰে প্ৰাক প্ৰাথমিকৰ পৰা ক্লাছ টেনলৈকে অসম জাতীয় বিদ্যালয়ত পঢ়িছিল নুনমাটিত। অসম জাতীয় বিদ্যালয় নুনমাটিত পঢ়িছিলে। ক্লাছ টেনত যেতিয়া মেট্ৰিক পাছ কৰিলে এতিয়া সি দিল্লীত পঢ়িবলৈ গৈছে। অৰ্থাৎ মোৰ লৰাক মই গৰ্বৰে সৈতে ক'ব পাৰোঁ যে অসমৰ বেছিভাগ ৰাজনীতিকে বা বেশিরভাগ বুদ্ধিজীবীয়ে নিজের লড়া ছোৱালীক যি সময়ত ইংরাজি মিডিয়ামত পড়ায় সে সময়ত সকল প্রতিকূল পরিবেশক প্রত্যাহ্বান জানায় আমি আমার লড়া ছোৱালীক আমার সামর্থ্য থাকার পাছতো অসমীয়া মাধ্যমত ক্লাছ টেনলৈকে দশম শ্রেণীলৈকে পড়াইছিল। এইবার অখিলর প্রত্যাহ্বান মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা আর দিগন্ত কলিতালৈ। মুখ্যমন্ত্রী আর দিগন্ত কলিতার সন্তানে কোট শিক্ষা গ্রহণ করেছে। মোর লড়া ক্লাস ইলেভেনত দিল্লিলৈ গৈছে, এটা একটা ইস্যু হব পারে নাকি? দিগন্ত কলিতার লড়া ছোৱালীবিলাকে কোন ক্লাসের উপর পড়িছে? হিমন্ত বিশ্ব শর্মার লড়া ছোৱালীয়ে, হিমন্ত বিশ্ব শর্মার সন্তানে কত পড়িছিলে? ইমানে নহয়, মাধ্যম বিতর্কক লৈ সদনের মজিয়াত সকল যুক্তিলৈ সাজু বলে দাবি অখিল গগৈ। ক্যামেরা পার্সন সঞ্জয় আর অঞ্জনের সঙ্গে বলেন ভট্টাচার্যর রিপোর্ট, নিউজ 18 অসম নর্থইস্ট। অসম বিধানসভাত পুনৰ পৰম্পৰাৰ কথা। বিৰোধীৰ ক্ষোভ, শাসকীয় পক্ষই বিৰোধীৰ কণ্ঠ ৰোধ কৰিবলৈ বিধানসভাত নিদিয়ে প্ৰশ্ন কৰিবলৈ সুযোগ। বিধানসভাৰ সময় 26 দিনৰ সলনি 45 দিন কৰাৰ দাবী বিৰোধীৰ উপদলপতি ৰকিবুল হুছেইনৰ। লোকৰ পিঠাৰে বিহু কৰিলে এনেকুৱা হয়ে বুলি যুক্তি মন্ত্ৰী পীযুষ হাজৰিকাৰে। হব লাগে 45 দিন, হয় 26 দিন, সময় কম হওয়াত বঞ্চিত হয়েছে বিরোধী। বিরোধীর মতে বিরোধীর কণ্ঠ রোধ করবলৈ প্রশ্ন করার সুবিধা নিদিয়ে বিধানসভা। এই মহা অভিযোগ বিরোধীর উপদলপতি রকিবুল হুছেইনর। এই লৈ সোমবারে বিধানসভার বিজনেস এডভাইজরি কমিটিত হওয়া আলোচনার কথা উদ্ধৃতি দি রকিবুল হুছেইনে কলে সময় বৃদ্ধি হব লাগে বিধানসভার। অধ্যক্ষ মহোদয়, ইমান দিনের একটা পরম্পরা, আমি ভাবো যে আমি বিরোধী পক্ষের কথা বতরাবিলাক শুনবলে সরকারে বিচরা নাই, সেই কারণে আমার সময়খিনি কাটি দিছে অধ্যক্ষ মহোদয়। এই বিতর্কত মতামত রাখিলে ঢিঙর বিধায়ক আমিনুল ইসলামেও। আমিনুল ইসলামের পরামর্শ, মন্ত্রীয়ে সময়ের প্রতি লক্ষ্য রাখি চালে বেড়ে নুকুবাই উত্তর দিয়ক সংক্ষেপে। মন্ত্রী সকলে যদি খুব কনসাইজ রিপ্লাই দিয়ে, যদি এনেকুৱা হয় যে এজন যদি কুয়েশনারে যেটো সাপ্লিমেন্টারি করিলে 1 মিনিটত, যদি বাকি 4 মিনিট যদি মন্ত্রীয়ে এই 1 মিনিটের রিপ্লাই দিতে 4 মিনিট খাই দিয়ে, তাহলে এই কুয়েশনারজনেই সেকেন্ড সাপ্লিমেন্টারি না পাবো। সরকারি পক্ষৰ পৰা যুক্তি দিবলৈ গৈ বিরোধী বিধায়কক কটাক্ষ মন্ত্রী পীযুষ হাজরিকা। পরিপূরক প্রশ্ন লৈ রৈ থকা বিধায়কক পীযুষ হাজরিকাই কলে লোকৰ পিঠাৰে বিহু নাপাতিব। যদি 5 মিনিটৰে কুয়েশন জুনি আনিব হে পাব, মাত্র লোকের পিঠায় বিহু পাতিব নোৱাৰিব, বেলেগৰ পিঠায় বিহু পাতিব নোৱাৰিব, কুয়েশন আমাৰ আপোনালোকে হৈ গল, কুয়েশন যিমান আনিব সিমান উত্তৰ পাব। বিষয়টোত খেদ প্ৰকাশ কৰিলে বিৰোধী দলপতি দেৱব্ৰত শইকীয়া। শইকীয়াই কলে সকলো দেখোন শাসক পক্ষই চলায়, একোৱে নাথাকে বিৰোধীলৈ, বিৰোধীক দিব লাগে সাপ্লিমেণ্টেৰীৰ সুযোগ। যদিহে যিহেতু আমাৰ কথাখিনি থাকে,
সেই গতিকে কমসে কম বিরোধী পক্ষের এজনকে সদস্যক যদি প্রতিটি কোয়েশনত প্রয়োজন সাপেক্ষে এটাকে দিয়ে মই এটা অনুরোধ জানাইছো। যুক্তি দিলে কংগ্রেসের জ্যেষ্ঠ বিধায়ক ভরত নরহেও, আমার প্রিন্সিপাল কিতাব তো এইটে আসল কিতাব এইটে আমার রুলস এন্ড প্রসিডিউর। কালি তো আপনি দিয়েছিল মুখ বন্ধ হল মন্ত্রী পীযূষ হাজরিকার। আরে কালি তো দুশো দলপতি ডাঙরি আসলে হব লাগে পরহিতে আমি আলোচনা করছো। এই বিতর্কর অবসান ঘটাবলৈ গৈ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে বিরোধীর উপর চাপিলে দুঃখ। সময় বহুার বাবে বিধানসভা দুইবেলা করাত কিয় আপত্তি করে বিরোধীয়ে? প্রচুর পরিমাণের ধন ব্যয় করে পতা বিধানসভা লোকসভা রাজ্যসভার দরে রাতিলৈকে করলে আপত্তি কিয় করে বিরোধীয়ে? যেটা প্রস্তাব দিম বিএসসি যে দুটা বেলা বহিব লাগে, যেহেতু আমি বিধানসভাত আহিছো আপনাদের কোনিও সেটার কারণে ইচ্ছুক নহয় মানে দুটা বেলা বহার কারণে আমি ইমান পয়সা খরচ করো মানে সেই বিধানসভার কারণে, গতি দুইটা বেলা বহতো আমার মানে কি অসুবিধা হয়। এই বিতর্কত একেবারে নারাজ হল বিরোধী। লগেলগে মঙ্গলবারে দশ মিনিটর বাবে কংগ্রেসে ত্যাগ করিলে সদন। উল্লেখযোগ্য যে অসমর রাইজেও বিচারিব তেওঁলোকে প্রেরণ করা জনপ্রতিনিধিয়ে পাও সময় প্রতিফলিত করক সমষ্টিবাসীর অভাব অভিযোগ বিধানসভা। ক্যামেরা পার্সন অঞ্জন ডেকা আর সঞ্জয় বরার সহযোগত রাজু বড়ুয়ার রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। আর বহু কেটা গুরুত্বপূর্ণ খবরের অব্যাহত থাকিব গাঁও শহর জেলার খবর লো এটা বাণিজ্যিক বিরতি।